ইয়াত পাতিব নোৱাৰিম, অলপ ভিতৰত পাতিব লাগিব। ইয়াত কোনোৱে নাই কোৱা। এই মুকলি ঠাইত পাতিব নোৱাৰি নহয়, এইবিলাক কথা চিক্ৰেট। একো নহয়, কোনোতো নাই দেখি চাই দেখোন। বতাহৰো কাম থাকে দেখোন, বতাহে বতাহে গৈ আকৌ কাৰোবাৰ কাণত পৰিবগৈ। বলকচোন ভিতৰলৈ যাওঁ, বলকচোন। হা হা, ঠিকো ঠিকো, মই ঠিকো। তুমলোক কাজিয়া পেচাল মত কৰো। গিৰিয়ে ঘৈণীয়েকৰ মাজত কাজিয়া পেচাল টুকটাক হতাহে, তেনেকে মৰম বৰ্তাহে। হা হা, ঠিকহে ঠিকহে, নকৰো বুলি ক'বলৈ দিওঁ। তুম শপত খাও, আছে কাজিয়া পেচাল নহি কৰেগা। হা ঠিকহে ঠিকহে, থেংক ইউ, বাই বাই। তৰামাই হৈ গ'ল বুইছা। থেংক ইউ বৌ। বৰ বেলেগ হিন্দী কয় দে আপুনি। উত্তৰামা, মোৰ বাৰু হিন্দীটো কোৱা বেয়া হৈছে নেকি? ছাৰে তেনেকে ক'লে যে। চলি গৈছে আৰু। হ'ব ফোনটো দিয়ক, মই বি এছ এফলৈ ফোন এটা কৰি লওঁ।